আমি দুটা বস্তু ভাঙিব লাগিব। এক নম্বৰ ৰাজীৱৰ হৃদয় আৰু দুই নম্বৰ সিহঁতৰ সংসাৰ। আহিব আহিব। আজিকালি যিমানে দেৰি কৰিব, যিমানে লেট কৰিব, যিমানে আকৰ্ষণ বাঢ়িব, উৎকণ্ঠা বাঢ়িব, ডিলেমাৰ বাঢ়িব। মানে আহি আছো অকণমান বাকী আছে নহয় এখন বোলো দিয়ে জেব্ৰা দেখোন চিৰিয়াখানাতে থাকে। আচ্ছা তোমাৰ কি জন্ম হওঁতে তুমি কি জেব্ৰা হ'বলৈ জন্ম দিছিলা নেকি? জেব্ৰা নামটো মই পিছতহে দি লৈছো। মোৰ আগৰ নামটো কি আছিল পাপা? আছিল চাগে জাবৰ পৰা জাবৰ জেব্ৰা হৈছিল। Party কিন্তু একটু বেস্ট চবৰে গাত একদম চবৰে হাতে হাতে মটৰ ৰঙীন মটৰ আপোনাৰ চাগে ৰঙীন মদবিলাক দেখি বৰ লোভ লাগিছে নহয় মনত। নাই আজিকালি মোৰ মদৰ প্ৰতি লোভ নাই বুজিছে। আজিকালি মদেহে মোৰ প্ৰতি লোভ কৰে। মানে কেনেকৈ মদ খাই কিনি পতন কৰিব পাৰোঁ, কেনেকৈ জিনা হাৰাম কৰি দিব পাৰিছোঁ। তথাপি কিন্তু মই এইবিলাক চাই খুব ভাল লাগে। মই কিয় আহিছোঁ জানে, এই মদাৰীবিলাকক চাবলৈ আহিছোঁ। মানে তেওঁলোকৰ লগত মোৰ সেই বন্ধুত্ব একে মিলি যোৱা যেন লাগে। মোৰ সংসাৰখন মিলি যোৱা যেন সেইটোকে মই আগতে মই ভিতৰৰ পৰা
অকল ফুট পালে কিয় চলা আৰু 2 বটল খোৱাৰ চলা গুৱাহাটী খনে চলা উঠৰাই পেলাম ৰজা হয় তাকে মই আৰু ৰাজকন্যা হৈ থাকিব মোৰ একমাত্ৰ কন্যা প্ৰকৃতি তোক মই লিখিয়া কৰিম মই বোলে মৰি ভুল হৈ গৈছো বোলে মোৰ বোলে মৃত্যু হৈছে মই নতুন নতুনকে ভুল হৈছে মই ভুল কৰি দায়িত্ব
মাৰি দিছে চাও এই কুকুৰ এই কুকুৰটোক পানী মাৰি দিছে চা এই টুকটুকি আজি মই কুকুৰ আজি বাপেৰ কৰি কুকুৰ হৈ আহিছে বাপের বাড়ি কুকুরে তোমার নাচে নাচে নাই নাই মই আসলে পার্টি বুলি অহা নাই মই এনে আহিছিলো টুকটুকি এবাৰ লগ পাবলৈ আহিছিলো মই পূজা চাবলৈ আহিছিলো টুকটুকি লগত মই এবাৰ পূজা চাবলৈ যাব বুলি আহিছিলো আৰু এই চোৱা তাই কাৰণে চোৱা মই ইমান ধুনীয়া এটা বান্দৰ লৈ আহিছো নহয় তাই যে মই বান্দৰ হ'লে ভাল পাইছে সেইকাৰণে মই বান্দৰ চবৈত হৈ আহিছো চাবি দিবা ফটো নাচি মই কিমান বাৰ ক'ব লাগে প্লিজ কচমি প্লিজ আছে তুমি বাধা নিদিবা আজি অন্তত তুমি মোক বাধা নিদিবা আজি কেক আজি ফাইনেল আজি পাছত আৰু মই তোমাক এনেকৈ অসুবিধা কৰিবলৈ কেতিয়াও নহ'ব আৰু শেষবাৰৰ কাৰণে তুমি টুকটুকি এবাৰ শেষবাৰৰ কাৰণে টুকটুকি এবাৰ চাবলৈ দিয়া তাইক এবাৰ মৰম কৰি শুনাত ল'বলৈ দিয়া মোক প্লিজ ইয়াৰ পাছত আৰু মই তোমাক দিগদাৰ কৰিবলৈ কেতিয়াও কেতিয়াও নহ'ব মৰি গ'লেও নহ'ব তোমাক মই কথা দিছোঁ তোমাক মই প্ৰমিছ কৰিছোঁ বস্তু প্ৰমিছ বিয়াৰ আগতে তুমি বহুবাৰ প্ৰমিছ কৰিছিলা যে মদ খাবলৈ এৰি দিবা এইবোৰ সব মিছা আছিলে তেতিয়া সব মিছা আছিলে ইলেকশ্যনৰ আগত নেতাবিলাকে যেনেকৈ কয় আৰু বিয়াৰ আগত প্ৰেমিকাবিলাকে যেনেকৈ কয় সেইবোৰ সব যেনেকুৱা আছিলে মোক কিন্তু আজি মই তোমাক তুমি বিশ্বাস কৰা আজি মই তোমাক সকলো সঁচা কথা কৈছোঁ বস্তু তুমি টুকটুকি এবাৰ চাবলৈ দিয়া বস্তু তুমি এবাৰ একদম লৈ আহা প্লিজ বস্তু ইয়াতে আৰু তুমি প্লিজ তুমি ইয়াত কিয় প্লিজ পালাৰিলো আপুনি মোক আজি বাধা নিদিব প্লিজ চাওক আজি মই ইমান ধুনীয়াকৈ সুন্দৰকৈ আহিছোঁ চাওক মুখত অকণমান মোৰ ল'ৰাৰ মুখত নাই আজি ভাল দেউতাকবিলাকে যেনেকৈ আহে ময়ো তেনেকৈ আহিছোঁ আজি চাওকচোন আপুনি মোক পঢ়ি চাব পাৰে মোৰ অলপ ওলাই কৈছোঁ নহয় তুমি তুমি যিমানে যি নোকোৱা তুমি কেতিয়াও তোমাৰ ছোৱালীক চাব নোৱাৰা তাইৰ কাৰণে তুমি মৰি গোট হৈ গৈছা মই মৰিম মোৰ দুবাৰ কৈ ষ্টৰ হৈছিল জানা মচি আৰু ডাক্তৰে কৈছে মোৰ হেনো লিভাৰ গৈছে মৰাটোতো খাবা কিন্তু মৰাৰ আগতে মই টুকটুকি এবাৰ চাই যাব পাৰিলে আহি মুখেৰে মই চাই যাব পাৰিব তাইক এবাৰ মাতি দিয়ক তাইক মুখৰ হাঁহিটো চাইছে মই এবাৰ মৰিব পাৰিম কৈছোঁ নহয় তাইক চাব নোৱাৰা তুমি কিয় নোৱাৰিব পাৰে আপুনি অন্তত কালি বাধা নিদিব ভাড়া দিব বৰ মৰমেৰে এই ঘটনাটো আনিছিলোঁ অন্তত মোক প্লিজ
হাতেৰে দিবলৈ দিয়ক তাইক আমি মই ভূত হৈ পেলাই মই কৈছোঁ নহয় তুমি আমি নকৰিবা নাই নাই আপুনি মগন পৰা আজি বাধা নিদিব আজি বাধা নিদিব এইটো মোক প্লিজ হাতেৰে দিবলৈ দিয়ক প্লিজ হাতেৰে মোক তাইক দিবলৈ দিয়ক বাধা এনেকৈ পেলাই দিম নহয় জানো এনেকৈ টুকুৰা টুকুৰ কৰি পেলাই দিম নহয় জানো আজি যদি মই তহঁতক এনেকৈ টুকুৰা টুকুৰ কৰি পেলাই দিওঁ এনেকৈ কি কৈছা তুমি তই মোৰ চলি আগত হাত দিছ কিয় নহয় জানো